অমৃত বৃক্ষ আন্দোলন চৰকাৰৰ আন্দোলন নহয় ৰাজ্যত তিনি কোটি গছ পুলি ৰোৱাৰ সংকল্প আৰু অহা বছৰ পাঁচ কোটি গছ পুলি ৰোৱাৰ সংকল্প প্ৰতিজন অসমীয়াই নিজৰ গাত সমাহিত কৰি লব লাগে যিসকল ব্যক্তিয়ে অমৃত বৃক্ষ আন্দোলনক সমালোচনা কৰে তেওঁলোকক মই কব খোজো হিমন্ত বিশ্ব শৰ্মা গৌণ কালৰ কৰাল গ্ৰাসত এনেকুৱা শত হিমন্ত বিশ্ব শৰ্মা নোহোৱা হৈ যাব কিন্তু মোৰ পৃথিৱী মোৰ ধৰাক জীয়াই ৰখা আমাৰ সকলোৰে দায়িত্ব ভৱিষ্যতৰ প্ৰজন্মক এখন সুৰক্ষিত বিশ্ব সুৰক্ষিত পৃথিৱী এখন সুৰক্ষিত ধৰিত্ৰী প্ৰদান কৰা আমাৰ দায়িত্ব অমৃত বৃক্ষ আন্দোলনক সমালোচনাৰ প্ৰতি পৰিৱৰ্তে প্ৰতিজন ব্যক্তিয়ে নিজৰ ঘৰত প্ৰতি বছৰে দহ ৰূপিকৈ গছ পালন কৰক চৰকাৰৰ আন্দোলন হ'ব নালাগে ৰাইজে যেতিয়া আন্দোলনক আদৰি ল'ব চৰকাৰৰ ভূমিকাও তাত গৌণ হৈ পৰিব অমৃত বৃক্ষ আন্দোলন আমাৰ কাৰণে নহয় সমাজত গছপুলি ৰুব লাগে ই হিমন্ত বিশ্ব শৰ্মা অসম চৰকাৰৰ নহয় ই হৈছে আমি আমাৰ সন্তানক দি যাব পৰা আটাইতকৈ শ্ৰেষ্ঠতম উদাহৰণ আৰু সেইবাবে ৰাজনীতিৰ পৰা আঁতৰত গৈ খন্তেকীয়া সস্তীয়া জনপ্ৰিয়তাৰ পৰা আঁতৰি গৈ প্ৰতিগৰাকী লোককে মই আহ্বান জনাম সমালোচনাৰ পৰিৱৰ্তে আমাৰ জননী জন্মভূমি অসমক বিকাশমুখী যাত্ৰাৰ সৎ চিন্তাৰ আৰু সৎ কামৰ এখন পৃষ্ঠভূমি কৰি গঢ়ি তোলক অমৃত বৃক্ষ আন্দোলনত ৰাইজৰ সহায় সহযোগিতা দুহেজাৰ তেইছ চৌব্বিছ বৰ্ষলৈ অসমৰ নিবনুৱাৰ হাৰ আঠ শতাংশৰ পৰা কমি গৈ ছয় দশমিক এক শতাংশ পাইছেগৈ স্বাস্থ্য খণ্ডটো অৰ্থনৈতিক সমীক্ষাৰ প্ৰতিবেদনে এক উজ্জ্বল চিত্ৰ প্ৰতিফলিত কৰিছে শিশুৰ মৃত্যুৰ হাৰৰ ক্ষেত্ৰত এহেজাৰ শিশুৰ বিপৰীতে দুহেজাৰ পোন্ধৰ চনত সাতচল্লিছ দশমিক ছয়টা শিশুৰ মৃত্যুৰ বিপৰীতে দুই হাজাৰ একৈছ চনত এই হাৰ একল্লিছ একচল্লিছ দশমিক নটালৈ হ্ৰাস পাইছে এনেদৰে পাঁচ বছৰৰ অনুৰ্দ্ধ শিশুৰ মৃত্যুৰ হাৰ এই সময়ছোৱাত ছাপন্ন দশমিক পাঁচৰ পৰা হ্ৰাস হৈ ঊনচল্লিছ দশমিক এক শতাংশ হৈছেগৈ যোৱা কেইদিনমান আগতে নীতি আয়োগে ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'লৰ ওপৰত ৰাজ্যসমূহৰ তুলনামূলক সমীক্ষা প্ৰকাশ কৰিছে এই প্ৰতিবেদন অনুসৰি অসমে পয়ষষ্ঠি শতাংশ গড় স্ক'ৰ লাভ কৰি দেশৰ আগশাৰীৰ ফ্ৰণ্ট ৰাণা ৰাজ্য হিচাপে থিয় দিছে দুহেজাৰ ওঠৰ চনত গড় স্ক'ৰ ঊনাপঞ্চাশেৰে অসম এছপায়েৰেঞ্চ শ্ৰেণীত অন্তৰ্ভুক্ত আছিল কিন্তু বিগত পাঁচ বছৰৰ অথক পৰিশ্ৰম আৰু অৰ্থনৈতিক বিকাশ সামাজিক ন্যায় ষোল্ল পইণ্ট গড় স্ক'ৰ বৃদ্ধিৰে অসমক এইবাৰ আগশাৰী ৰাজ্যলৈ পৰিণত কৰিলে নীতি আয়োগৰ প্ৰতিবেদনে স্পষ্টভাৱে উল্লেখ কৰিছে যে বিগত নটা বছৰত অসমত আশী লাখৰো অধিক লোক দৰিদ্ৰতাৰ কৰাল গ্ৰাসৰ পৰা মুক্তি হৈছে নীতি আয়োগৰ প্ৰতিবেদনত ভাৰতবৰ্ষৰ বহুমাত্ৰিক দৰিদ্ৰতাৰ শেহতীয়া তথ্য অনুসৰি অসমৰ দৰিদ্ৰ লোকৰ সংখ্যা দুহেজাৰ তেৰ চৈধ্য চনৰ বিপৰীতে ছয়ত্ৰিছ দশমিক সাতান্নব্বৈ শতাংশলৈ শতাংশৰ পৰা চৈধ্য দশমিক সাতচল্লিছ শতাংশলৈ হ্ৰাস পাইছে এয়া নিশ্চিতভাৱে এখন উজ্জীৱিত অসমৰ পৰিচয় মই আজি এই তিৰংগ পতকাৰ তলত থিয় হৈ সাহসেৰে ক'ব পাৰোঁ অৰ্থনীতি সামাজিক ৰাজনৈতিক শান্তি এই আটাইবোৰ মানদণ্ডৰে যদি তিনিটা বছৰত আমি অসমক যোৱা পয়সত্তৰ বছৰৰ লগত তুলনা কৰোঁ এই তিনিটা বছৰ আছিল অসমৰ বাবে অনন্য প্ৰাপ্তিৰ বছৰ সোণসেৰিয়া বছৰ অৰ্থনৈতিক পুনৰ উত্থানৰ বছৰ ভাৰতৰ পাঁচখন বিকশিত ৰাজ্যৰ এখন হোৱাৰ বাবে অসমৰ অশ্বমেদ ঘূৰাৰ দৌৰ মই আজিৰ দিনটোত ৰাইজক আহ্বান জনাম শান্তি শৃংখলা আন্দোলন বিবৰ্জিত পৰিৱেশ এই সকলোবোৰৰ বাবে আজি অসম এখন বিকশিত ৰাজ্যলৈ পৰিণত হোৱাৰ পথত আগবাঢ়িছে ৰাজনৈতিক চিন্তা অবিহনে ৰাজনৈতিক পাৰ্থক্য অবিহনে অসম মাতৃক শান্তিৰ দ্বীপলৈ পৰিৱৰ্তন কৰা অসম মাতৃক সমৃদ্ধিৰ এক নতুন যুগলৈ লৈ যোৱা আমাৰ দায়িত্ব আমাৰ স্বদেশ আৰু আমাৰ স্বজাতিক বিশ্বৰ বুকুত গৌৰৱেৰে প্ৰতিষ্ঠা কৰা প্ৰতিজন অসমবাসীৰ দায়িত্ব আৰু কৰ্তব্য ভাৰতবৰ্ষৰ বোজা হৈ নাথাকি ভাৰতবৰ্ষৰ উন্নয়নত এখন পৰমুখাপেখী ৰাজ্য হৈ নাথাকি দিল্লীৰ ওচৰত ভিক্ষাৰ টোপোলা ভিক্ষাৰ হাত আগবঢ়াই নিদি সাহসেৰে আত্মবিশ্বাসেৰে এখন নতুন অসম নিৰ্মাণ আমাৰ সংকল্প অসমত প্ৰতিটো দুৰ্যোগ হ'লেই দিল্লীৰ ওচৰত হাত পতাৰ প্ৰৱণতাৰ বিপৰীতে সাহসেৰে আমি অসমক নিৰ্মাণ কৰাৰ সংকল্প লৈছোঁ দুহেজাৰ পাঁচশ চনত অসমত বানপানীৰ সময়ত চাৰে তিনিশ মথাউৰি ভঙাৰ বিপৰীতে এইবাৰ আমি এই মথাউৰি ভঙা মাত্ৰ পাঁচটালৈ কমাই আনিবলৈ সক্ষম হৈছোঁ বছৰ বছৰ ধৰি মেৰামতিৰ অপেক্ষাত থকা মথাউৰিবোৰৰ বিপৰীতে এমাহৰ ভিতৰতে বানপানীত ভাঙি যোৱা মথাউৰি নিৰ্মাণ কৰি এখন আমি আত্মবিশ্বাসী অসমৰ আজি পৰিচয় বিশ্বৰ বুকুত দাঙি ধৰিছোঁ বানপানী হ'লেই দিল্লীৰ ওচৰত টকা পইচাৰ বাবে হাত হাত আগবঢ়োৱাৰ বিপৰীতে আমি অসমক এখন আত্মগৌৰৱী ৰাজ্য হিচাপে প্ৰতিষ্ঠা কৰিবলৈ আজি আমি সক্ষম হৈছোঁ অসমৰ এই সোণখেৰীয়া যাত্ৰা অব্যাহত থাকক তাক মই আজিৰ দিনটোত কামনা কৰিম শ্ৰদ্ধা ৰাইজ এক লাখ নিযুক্তি কাৰোবাৰ বাবে নিৰ্বাচনী চমক আছিল নিৰ্বাচনৰ সময়ত মই যেতিয়া অসমৰ প্ৰান্তে প্ৰান্তে চুকে কোণে ৰাজহুৱা সভাত উল্লেখ কৰিছিলোঁ যে আমাৰ চৰকাৰে এক লাখ নিযুক্তি দিব সেই সময়ত কুয়া হয়েছিল ই নির্বাচনী চমক ই নির্বাচনী বাজি শ্রদ্ধা রাইজ আজি আপোনালোকৰ সন্মুখত থিয় মই গৌরবের সত্যি কব খুঁজি আর মাত্র নশ তিনটা নিযুক্তি হলেই আমি এক লাখ নিযুক্তির সেই মাইলৰ খুঁটাত গে আমি থিয় হম এখন অসমৰ আজি আমি পরিচয় ভারতবর্ষ নির্মাণ করিম শ্রদ্ধা রাইজ আপনাদের আশীর্বাদ করব এক লাখর দেওনা গই। এতিয়া সরকারি নিযুক্তিক দেড় বাবে আমি ধাবমান হবলৈ সংকল্প গ্রহণ করছো আজি এনে এখন সরকার আজি আমি দিবলৈ চেষ্টা করছো যে নির্বাচনের সময়ত কুয়া প্ৰতিটো কথাই যাতে বাস্তৱত ৰূপায়িত হয় ৰাজনীতি কৰা লোকসকলৰ বাবে আমি যাতে এটা নতুন পৰম্পৰাৰ সৃষ্টি কৰিব পাৰোঁ